বহুদিন খবৰ নাছিল ৰাম মাধৱৰ, কিন্তু পাঁচ বছৰ নিৰুদ্দেশ হৈ থকাৰ পিছত আকৌ ৰাজনীতিলৈ প্ৰত্যাৱৰ্তন ঘটিছে তেওঁৰ। অসমত বিজেপি চৰকাৰ গঠনৰ অন্যতম কাৰিকৰজনে পুনৰ প্ৰৱেশ কৰিছে সংসদীয় ৰাজনীতিত। বিগত সময়ত অসমত যেতিয়া বিজেপিৰ কোনো স্থিতি নাছিল, তেতিয়া ৰাম মাধৱেই আছিল দলটোৰ অসমৰ তত্বাৱধায়ক। বিজেপিৰ অগপৰ সৈতে মিত্ৰতাৰ গুৰি ধৰিছিল ৰাম মাধৱে। প্ৰায় দহ বছৰৰ পূৰ্বে ৰাম মাধৱৰ জৰিয়তে দুয়োটা দলৰ মিত্ৰতা হৈছিল। আৰ এছ এছৰ পৰা বিজেপিত প্ৰৱেশ কৰা ৰাম মাধৱৰ মাধ্যমতে বিজেপিত প্ৰৱেশ ঘটিছিল সৰ্বানন্দ সোণোৱালৰ। অগপৰ পৰা সোণোৱালে বিজেপিত প্ৰৱেশ কৰাৰ আঁৰত আছিল ৰাম মাধৱ। পিছে তাৰ পিছতেই ৰাম মাধৱেই সোণোৱালক মুখ্যমন্ত্ৰী পদৰ বাবে প্ৰক্ষেপ কৰি অসমত বিজেপিৰ ৰণনীতি প্ৰস্তুত কৰিছিল। গতিকে দিল্লীত সোণোৱালৰ গডফাদাৰ বুলিও ৰাম মাধৱ জনাজাত। কিন্তু পাঁচ বছৰ পূৰ্বে ৰাম মাধৱৰ চন্দ্ৰপতন ঘটিল, তেওঁক দলৰ পৰা নিৰ্বাসন দিয়া হ'ল। আকৌ আৰ এছ এছলৈ ঘূৰাই পঠিওৱা হ'ল ৰাম মাধৱক। পিছে আকৌ বিজেপিলৈ প্ৰত্যাৱৰ্তন ঘটিছে ৰাম মাধৱৰ। এতিয়া দলটো বিপদত পৰাৰ সময়ত হাইকমাণ্ডে তেওঁকে দিছে জম্মু কাশ্মীৰৰ নিৰ্বাচনৰ দায়িত্ব। কিন্তু ৰাম মাধৱৰ প্ৰত্যাৱৰ্তনে সলনি কৰিব পাৰে অসমৰ ৰাজনীতিও, কিয়নো সোণোৱাল পন্থী হিচাপে জনাজাত ৰাম মাধৱৰ শীঘ্ৰে অসমলৈও যে আগমন ঘটিব সেয়া নিশ্চিত। কাশ্মীৰত সফল হ'লেই ৰাম মাধৱৰ অসমলৈও প্ৰৱেশ ঘটিব, গতিকে খাটাং সলনি হ'ব অসমৰ ৰাজনীতি। নিউজ এক্স ৰিপৰ্ট, বাৰ্তা এনী।